পইচা যোৱা তিনি মে' তাৰিখে অৰ্থাৎ পবিত্ৰ ঈদ উল ফিতৰৰ দিনা বৰপেটা জিলাৰ ভেলাৰখিলা কালজাহিত সংঘটিত হোৱা এক সংঘাতৰ ঘটনাক একাংশ ব্যক্তিয়ে একাংশ সংবাদ মাধ্যমৰ জৰিয়তে উক্ত ঘটনাটো খিলঞ্জীয়া মুছলমান আৰু পূৰ্ববংগীয় মূলৰ মুছলমানৰ মাজত হোৱা এক সংঘাত বুলি আচলতে প্ৰচাৰ কৰা আমাৰো পৰিলক্ষিত হৈছে আমি সেই অঞ্চলৰ বিভিন্নজন ব্যক্তিৰ সৈতে কথা পাতিছোঁ বিভিন্নসকল বিভিন্ন সংগঠনৰ সৈতে কথা পাতিছোঁ সেই অঞ্চলত আজি আপুনি দেখিবলৈ পাব বিভিন্ন সাংবাদিক তালৈ গৈছে গৈ তাত গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট কৰিছে আৰু সকলোখিনি কথাত এটা কথা স্পষ্ট হৈ ওলাই পৰিছে যে উক্ত ঘটনাটো উক্ত সংঘাতৰ ঘটনাটো কোনোপধ্যেই খিলঞ্জীয়া মুছলমান আৰু পূৰ্ববংগীয় মূলৰ মুছলমানৰ কোনো গোষ্ঠীগত এক সংঘাত নাছিল সেই ঘটনাটো এক এখন ব্যক্তি আৰু এটা চক্ৰৰ মাজত সংঘটিত এখন ব্যক্তিগত পৰ্যায়ৰ এখন কাজিয়া আছিল আৰু সেই ঘটনাটোকে বিভিন্ন শক্তিয়ে অপ এটা বিপথে পৰিচালিত কৰি জনগণৰ মাজত এক বিভাজনৰ ৰাজনীতি কৰা আমাৰ পৰিলক্ষিত হ'ল আমি এ বি এম চুৱে তিনি মে' তাৰিখে বৰপেটা পালাজিত সংঘ বৰপেটা শিলা কালজাইত সংঘটিত হোৱা ঘটনাটো তীব্ৰ ভাষাৰে গৰিহণা জনাইছোঁ আৰু বৰপেটা জিলা আৰক্ষীক শীঘ্ৰেই উক্ত ঘটনাটোৰ উচিত তদন্ত মৰ্মে যিসকল দুখী তাত জড়িত হৈ আছে যিসকল ব্যক্তিৰ প্ৰৰোচনাত উদগণিত এই ঘটনা সংঘটিত হৈছে সেইসকল ব্যক্তিক কাৰায়ত্ব কৰি উপযুক্ত দৃষ্টান্তমূলক আইনী শাস্তিৰ ব্যৱস্থা ব্যৱস্থা কৰিবলৈ আমি এ বি এম চিয়ে দাবী উখাপন কৰিছোঁ আচলতে বৰ্তমান সময়ত সমগ্ৰ ভাৰতবৰ্ষতে বিজেপি আৰু আৰ এছ এছৰ এক বিভাজনৰ ৰাজনীতিৰে দেশ আগবাঢ়িছে কিন্তু আজি আপুনি চাব যাব বৰ্তমান সময়ত বিজেপি আৰু আৰ এছ এছ চৰকাৰে তেওঁলোকে খিলঞ্জীয়া মুছলমান প্ৰীতি দেখুৱাই বিভিন্ন ধৰণৰ বক্তব্য ৰাখিছে আমি এ বি এম চে এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ যে বৃহত্তৰ সংখ্যালঘু জনগণৰ অন্তৰ্ভুক্ত প্ৰতিটো জাতি প্ৰতিটো জনগোষ্ঠীৰে আমি সাংবিধানিক অধিকাৰ সাব্যস্ত কৰাৰ দাবীত ধাৰাবাহিকভাৱে সংগ্ৰাম কৰি আহিছোঁ আৰু অধিকাৰ প্ৰতিষ্ঠা কৰাৰ আমি দাবী জনাই আহিছোঁ কিন্তু আপুনি দেখিবলৈ পাব বিজেপি আৰু আৰ এছ এছৰ নেতৃত্বত বিভিন্নজন ব্যক্তিয়ে আজিৰ তাৰিখত অসমৰ মুছলমানসকলকো কিন্তু ভাগ ভাগ কৰাৰ ষড়যন্ত্ৰ কিন্তু কৰা আমাৰ পৰিলক্ষিত হৈছে তেওঁলোকে কয় মুখেৰে যে তেওঁলোকে খিলঞ্জীয়া মুছলমানসকলক ভাল পায় খিলঞ্জীয়া মুছলমানসকলক সকলো অধিকাৰ তেওঁলোকে নিশ্চিত কৰিব কিন্তু আপুনি চাব আজি ভাৰতবৰ্ষৰ উত্তৰ প্ৰদেশ গুজৰাট ৰাজস্থান মধ্য প্ৰদেশ দিল্লীৰ আদিৰ মুছলমানসকলৰ লগতো কিন্তু বৈষম্যমূলক আচৰণ এইখন চৰকাৰে কিন্তু কৰি আছে বিজেপি আৰ এছ এছে বৈষম্যমূলক আচৰণ কৰি আছে অন্যায় কৰি আছে অত্যাচাৰ কৰি আছে তেনেহ'লে আজিৰ তাৰিখত আমি যিসকল বিজেপি নেতাপালী নেতাই খিলঞ্জীয়া মুছলমানসকল তেওঁলোকৰ আপোন বুলি কয় তেওঁলোকক আমি এ বি এম চৈ প্ৰশ্ন কৰিছোঁ যে দিল্লী গুজৰাট মধ্য প্ৰদেশ ৰাজস্থান উত্তৰ প্ৰদেশ আদি ৰাজ্যৰ মুছলমানসকল খিলঞ্জীয়া নহয় নেকি আচলতে এটা কথা স্পষ্ট যে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ আৰ এছ এছৰ নীতিৰে পৰিচালনা পালিত হোৱা বিজেপিয়ে মুছলমানসকলক আজিৰ তাৰিখলৈকে ঘৃণা আৰু বৈষম্যৰ বাহিৰে বেলেগ একো উপহাৰ দিয়া নাই আৰু এই বিজেপিৰ দ্বাৰা যে আচলতে এই অঞ্চলত মুছলমানসকলে সাংঘাতিক কিবা কল্যাণ সাধন হ'ব এই কথা সচেতন নহ'লে কেতিয়াও ভবা নাই আমি এ বি এম চি স্পষ্টভাৱে এটা কথা দাবী জনাইছোঁ যে বৃহত্তৰ সংখ্যালঘু জনগণৰ অন্তৰ্ভুক্তৰ প্ৰতিটো জনগোষ্ঠীৰ সকলোখিনি সাংবিধানিক অধিকাৰ ইয়াত প্ৰতিষ্ঠা হ'ব লাগিব ন্যায় নিৰাপত্তাৰ অধিকাৰ নিশ্চিত হ'ব লাগিব আৰু এনেকুৱা ধৰণৰ ঘটনাৰ পৰা যিবিলাক ঘটনা আজি বৰপেটাৰ পৰা বৰপেটাৰ ফেলাত সংঘটিত হ'ল এনেকুৱা ঘটনাবিলাকক আচলতে বিভিন্ন অপপ্ৰচাৰ নকৰিবলৈ আমি বিভিন্ন চক্ৰক আমি সকীয়াই দিছোঁ আৰু এইখন অসমত শংকৰ আজানৰ দেশ ইয়াত বিভিন্ন জাতি জনগোষ্ঠীয়ে ইয়াত বিভিন্ন ভাৰতবৰ্ষত আমি অসমত বসবাস কৰি আছোঁ আৰু আমাৰ বসবাস কৰি থকা এই অঞ্চলটোৰ শান্তি সম্প্ৰীতি অটুত ৰাখি আমি একতাৰ জৰিয়তে জীয়াই থাকিবলৈ একতাৰ বান্ধি জীয়াই থাকিবলৈ আমি এই বি এম চে আহ্বান জনাইছোঁ